নমস্কাৰ মই কুমুদ দাস এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো বিহুৰ পৰিবেশ এটা আৰম্ভ হৈছে বিহু ঢোলৰ গুমগুমনি নাচনীৰ নাচনৰ যি শব্দ বা পৰিবেশ সেই পৰিবেশ আপুনি দেখিছে বিভিন্ন প্ৰান্তত বিহুৰ বাবে প্ৰস্তুতি চলিছে দুটা বছৰৰ মূৰত এইবাৰ বিহু হ'ব আৰু সেইবাবে ব্যস্ততাৰ অন্ত নাই শিল্পী বিহু সমিতি সকলোৰে এই বিহুৰ ব্যস্ততাৰ মাজত আজি এনে কিছুমান মানুহক আপোনাৰ সন্মুখত তুলি ধৰিব খুজিছোঁ তাৰ বেছিভাগেই আপোনাৰ প্ৰিয় আৰু পৰিচিত আৰু প্ৰতিগৰাকী লোককে আপোনালোকে বিগত সময়ছোৱাত বহুত মৰম দিছে ভালপোৱা দিছে আৰু সেই মৰম ভালপোৱাৰ চানেকি লৈ আজি আপোনালোকৰ সন্মুখত DY365ৰ ষ্টুডিঅ'ত উপস্থিত আছে ছগৰাকী বিশেষ ব্যক্তি মই স্বাগতম জনাইছোঁ কমল সিং ডাঙৰীয়া আছে আমাৰ লগত মহম্মদ আছে আমাৰ লগত ৰাজীৱ ক্ৰু ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আমাৰ লগত সাজু আছে আমাৰ লগত হিমাংশু আছে হিমাংশু বৰ্মন আৰু আমাৰ লগত প্ৰণৱ আছে আমি বিহুৰ কথা আৰম্ভ কৰিছোঁ দুটা বছৰ বিহু নহ'ল আৰু বিহু নোহোৱাৰ মাজত বহু পানী ব্ৰহ্মপুত্ৰৰ বুকুৱেদি পাৰ হৈ গ'ল ৰাজীৱদা এনেই এতিয়া বিহুৰ আপোনাক বহুতে বিচাৰে এইবাৰো আপুনি বিহুত আহিব লাগিব মই এতিয়াই মোৰ ফালৰ পৰা নিমন্ত্ৰণ দিলোঁ কিন্তু কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজত দুটা বছৰ কটালে অলপমান এটা আমি কমেডি কথা পাতিম কিন্তু ছিৰিয়াছ কথা যদি আৰম্ভ কৰোঁ নাই কমেডি আমি ছিৰিয়াছ আমি যিমান ছিৰিয়াছ কৰিলোঁ সেইটো কমে হিচাপে ধৰি লয় এতিয়া আমাৰ ডেড বডি যদি পৰি থাকে ভাবোঁ বা কি ধুনীয়াকৈ মৰিছে চ' সেইটোৱে কয় আমাৰ সেইটোৱে ক'ব কথা নাই এতিয়া তেনেকুৱা হৈছে আমাৰো মানে বহুদিন ইটোতো দেখা অনুষ্ঠানত নেদেখা হৈছে এতিয়া দুজন সোধে কমল দা আমাৰ বয়সস্থ কাৰণে সোধে এই কমল দা ঢুকাল নেকি সেইটোও সোধে মানে গোটেই যিয়ে নহওক এই কি বুলি কয় এতিয়া মইতো ডিফুত থাকোঁ আজিকালি এইটো লাইনৰ পৰা আঁতৰি মইতো খেতি বাতিত আছোঁ টাইম পাছ কৰিছোঁ তাই কুলিয়েহে দেই এইখিনি সঁচা ফেক কৈছোঁ মই কাৰণ আগতে কুলিয়ে মাতিলে বিহু আহে যোৱা দুবছৰ ধৰি কুলিয়ে মাতিলে কৰোণা গোটেই বা কুলিটো মাজে মাজে কো ৰখি যায় অকণমান কিজানি তাৰ কনফিউজ হৈ যায় কিজানি বিহু আহে নে কৰোণা এটা কনফিউজ হৈ যায় গতিকে মানে কুলিও আনটি কি হ'ল তে বিহুৰ নিজৰ কনফিউজন লেভেলটো ল' পৰি গ'ল তাৰ গতিকে অলপ ভয় খাই আছে গতিকে আমিও যদি সাজু হৈছোঁ বুলি নকওঁ এতিয়া মনমতো কৈছোঁ সেইটো কাৰণে কমলদাই কওঁ ৰাজীৱ ভাই প্ৰগ্ৰাম কৰবি না পেপাৰ এড দিবচোন কমলদাই একো নালাগে কোনোবা যদি ৰাজু যদি বিচাৰে এতিয়া বয়সো হ'ল সেইকাৰণে আমি এই মানে কি এতিয়া এতিয়া যিবিলাকে চাই আছে মোক যোগাযোগ কৰিলে হ'ব নাই হ'ব হ'ব যোগাযোগ কৰিলে হ'ব ন এতিয়া যোগাযোগ কৰি তুমি যদি কৰিব যোৱা নাজানো আৰু আজিকালি গুচি যায় কিন্তু আছে আজিকালি গুচি যায় ইয়াতে আছে নাই নাই ৰাজীৱ তাত নালাগে গতিকে বহুত আছে মানে মিডিল মেন হওঁতে বৰ দিগদাৰ কিন্তু দিগদাৰ যেনেকৈ যে কমিশ্যন নালাগে নালাগে নালাগিলে আমি দিব বাধ্য হ'ম না এটা দিলে তুমি নেক্সট আকৌ দুটা প্ৰগ্ৰাম আনিবা বুজা এতিয়া যে প্ৰেমিক প্ৰেমিকা যে চিঠি যে দিয়ে যে পিয়ন যে লগাই যে লাষ্টত দেখোন দেখোন প্ৰেমিকাৰ চিঠি নিওঁতে নি পিয়নৰ লগতে পলাই গুচি যায় গোটেই মিডিল মেন ৰাখিব গ'লেও দিগদাৰ দিগদাৰ আছে এতিয়া মন মন দা গানটো গাব নেকি গানটো পুৰণা হ'ল পুৰণা হ'ল ন এনেই অলপ বজাই দিওঁ নেকি আগেখিনি আহি যাব নেকি যোৱাবাৰ কিন্তু দেখিলোঁ আপুনি যেতিয়া গানটো কৰিলে মন্ত্ৰী ৰঞ্জিত দাসে গালে ষ্টেজত গালে তাৰপিছত তেনেকুৱা বহুত মই পলিটিকেল নেতাও পালোঁ যিসকলে গানটোক লৈও কথা ক'লে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি চিএমেও কৈছে মানে আটাইতকৈ পৃথিৱীত আটাইতকৈ সহজ বিহু গীত চাগে ইয়াতকৈ চাগে সহজ বিহু গানে চবেই গাব পাৰে তাৰমানে এটা ভাল হ'ল তুই এইটো বজাই দিয়াৰ কাৰণে পাহৰিছিল যিটো মনত ভাল স্কোপ পালোঁ আজি ভাল স্কোপ যেই নহওক যোৱা দুটা বছৰতো বিহু বুলি নাছিলে কৰোণাটো আৰু বিহুৰ সময়ত এই গানটো বজাইছোঁ কিয় জানে এই গানটো লৈ আপুনি ষ্টেজত শ্ব' কৰাই নাই যোৱাবাৰ নহ'লতো শ্ব' এইবাৰহে হ'ব এইবাৰ হ'ব চাওঁ কি হয় যদি আৰু কোনোবাই মাতে আজিকালি মাতিবও টান পায় কিমাননো আৰু ফকৰ কৰি থাকোঁ এইকেইটা বুজিছে নাই সেনেকুৱা টাই হৈ গৈছেতো এতিয়া কেতিয়াবা মাতিলে ছিৰিয়াছ কথাও ক'ব নোৱাৰা হ'লোঁ
বেছি ফকৰো হ'ব নোৱাৰো এটা আমাক গলেতো মানুহে বোলে বেছিতো আমাক নকয় ও আপোনালোকৰ আজি ফকৰ চু আছে চু আছে নাই আৰু কিছুমানে দেখিলে সোধে আপোনালোকক কালি দেখিলোহে জিন্দাই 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 মানুহ যে কিমান ধৰণৰ ভাষা তাৰমানে আমি টিভিত দেখিলে আমাক মৰা মানুহ বুলি আৰু এই ৰাজীৱে কোৱাৰ দৰে ভিতৰত দেখিলেও বা বঢ়িয়া পজিশ্যনত মৰিছে দে সঁচা বিৰাট একদম মানে লোকটো বঢ়িয়া জমনি হৈছে দেখি এই মানে আমাক জমনি বুলি আমাৰো যে অলপ আছে ক'বলগীয়া কথা যে আমাৰো কিছুমান জমনিৰ মাজতে আমাৰ পিছফালে যে কিবা দুখ আছে আমাক মানুহে সেইটো নাভাবে কিন্তু আমাক ভাবে মানুহে খুব ফূৰ্তি কৰে এইবিলাক মানুহে খুব ফূৰ্তি থাকে আমাক দেখিলেই কৰে ইচ আপোনালোকৰ দৰে লাইফ এটা যদি পালো হয় কি কি ঘৰ চাগে আপোনাৰ ল'ৰা ছোৱালী মানুহে কি এনজয় কৰি থাকে ন আমিহে গম পাওঁ ঘৰত কি হৈ আছে গেটৰ ভিতৰত সোমোৱাৰ পিছত কি হয় কি হয় ক'বলৈ তেনেকুৱা নেকি আপোনাৰো ট্ৰেজেডি তাৰমানে নহয় কমেডিৰ লগত ট্ৰেজেডি সদায় লাগি থাকে সেইটো বাদ দিব নোৱাৰি নুই কৰিব নোৱাৰি কিন্তু মোকতো এওঁলোক দুজন হাৰি গৈছিল ভাতৃটো সৰুটো মই বয়োজ্যেষ্ঠ এওঁলোকতকৈ তে মোৰ তাত গাত তাৰমানে মাথাত কোপটো বেছি পৰে বুজা নাই এই দুবছৰ কাল আহ কি ধুনীয়াকৈ সহ্য কৰিছোঁ ইয়াতকৈ সহ্য সীমা চেৰাই যায় কেতিয়াবা তথাপিও সহ্য কৰিছোঁ বোলে কি কৰিবা আৰু কৰ্ম চৰ্ম নাই চাজু ফাংচন হ'ব নাই ফাংচন হ'ব ফোনবিলাক আহি আছে দেখোন ৰেডি হৈ আছে তাৰপিছত দেউতাকৰ খুৰাকে পিন্ধি পিছত মামাকে পিন্ধাৰ পিছত ই পিন্ধিছে তথাপিও এইটো এৰি দিব ঐতিহাসিক মই তাক কৈছো এইটো গোন্ধাইছে আৰু এৰি দিয়া এইটো ভাই সি ভাবিছে আজি যদি এইটো যদি হয় পাৱে আৰুতো তোমাক কৈছে কি জানে তলত নম্বৰটো দিয়াৰ কাৰণে সেইটো ভাল ভাল ল'ৰা দেই সেইটো কওঁ আৰু স্বীকাৰ কৰো কি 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 দেখুৱাম এবাৰ মানে কি দেখিম আমি মানে মই শ্ব বিলাকত প্ৰায়ে বেছি এটা থুলমুল কিবা এটা ভাবি যোৱা যায় বাকীটো চিটুৱেশ্যনৰ ওপৰত দেখি এনেকে হ'ব বুলি আশাবাদী হ'ব যেন লাগিছে ইয়াত চিটুৱেশ্যন কিবা আছে নেকি মনমনে ক'লে ইমান ঐতিহাসিক কোট পিন্ধি আছো এতিয়া মই ঐতিহাসিক মানুহ ওভাৰ আৰু ইয়াতকৈ আৰু কি আৰু কম আৰু সি মাজে মাজে বহুত ধুনীয়া হৈ গৈছে মানুহটো এইটো স্বীকাৰ কৰিব লাগিব কাৰোবাৰ যদি বিউটি পাৰ্লাৰ আছে মোৰ ফটো লগাই দিব প্লিজ ফটো লগাব পৰা চেহেৰা নহয় নহয় এইটো নকওঁ কিন্তু এনে চেহেৰাটো বেছি হৈ যাব ফটো লগাটো বেছি হৈছে মানে তুলতুলীয়া বুলি যে কয় নহয় মানুহ ফটোটো অলপ বেছি হৈ গ'ল ন মই ৰখি থাকিম আৰু নহ'লে হিমাংশু আজি কৈ আছে মোৰ ডিবেট শ্ব এটা চলি আছে খবৰৰ লগত কৈছে মইতো যিটো কেৰেক্টাৰ কৰোঁ সেইটো হৈ আহিম চিকিউৰিটি টিকুৰিটি নাই কিন্তু সেইটো কেৰেক্টাৰ আহিলে কি বুলি ক'ব বা নাই চাওক কুমুদক মই খুব ভালকৈ জানো এই খুব সৰুৰ পৰা এটা খুব ভাল সাংবাদিকতা কৰি আছে আৰু আজি মোৰ ভাল লাগিছে ইয়াতে ডি ৱাই ষ্টুডিঅ'ত গোটেইবোৰ মোৰ পুৰণা মানুহ একদম খিচিৰিৰ পৰা আৰম্ভ কৰি আমি সৰু সৰু থাকোঁতে তেখেতসকলক দেখোঁ কমল দা আছে আৰু মোৰ খুব মৰমৰ মানুহ এজন আছে আমাৰ ৰাজীৱ দা মই ভাবোঁ এইবাৰ বিহুবিলাক আমি খুব সুন্দৰভাৱে কৰিবলৈ খুলি দিছোঁ গতিকে আমাৰ সাজুৱে হওক আমাৰ প্ৰণৱেই হওক আমাৰ কুমুদে খুব ধুনীয়া এটা কাম কৰি আছে দেই কুমুদে এতিয়া কি কৰি আছে গোটেই ফোন নম্বৰবিলাক লৈ আছে আৰ্টিষ্টবিলাকৰ এইবাৰ দেখিছোঁ মিডলমেন কুমুদেই ভাল হ'ব মই ভাবোঁ এতিয়া ইয়াতে আপুনি বেনাৰখন চাওক ইয়াতে লিখা আছে যে বিহুৰ ব্যস্ততা এইটো বেলেগ ব্যস্ততা বুজোৱা নাই কোন শিল্পীয়ে ক'ত কিমান প্ৰগ্ৰেম ল'ব এই অংকটো এবাৰ কুমুদ দাসে কৰিব গতিকে ঠিকেই ঠিকেই কৰি আছে মই ভাল পাইছোঁ এনেকুৱা উদ্যোগ লোৱা মানুহ এজন আমাৰ সাংবাদিকসকলৰ মাজত আছে নহয় নহয় এইটো মই ছিৰিয়াছলি কৈছোঁ মানে কি হয় এইটো চাগে ৰাজীৱ দা মন্মদায়ো ক'ব আমি শিল্পী ছিংগাৰক যদি আজি 2 লাখ 3 লাখ টকা দি মাতোঁ
যিখিনি মানুহ সদায় মানুহক হঙুৱাবলৈ চেষ্টা কৰি আছে, গানটোৰো প্ৰয়োজন আছে, সেইখিনি মানুহক আমি 2,00,000 টকা দিব নালাগে। এটা ভাল সন্মানজনক এটা পৰিৱেশ আমি কিয় দিব নোৱাৰো? নিদিয়ে মনটো বান্ধি ৰখা এখেতেও দায়িত্ব লৈছে, খুব সুন্দৰ পদক্ষেপ এটা লৈছে। গতিকে ডি ৱাইৰ যোগেদি যিসকল ব্যক্তিয়ে আমাৰ যিসকল বিহু কমিটিয়ে এইবোৰ এই প্ৰগ্ৰামটো চাই আছে, তেখেতসকলেও হয়তো এবাৰ ভাবিব যে ন ঠিক এটা ভাল পদক্ষেপ লৈছে, ভাল অনুষ্ঠান কৰিছে। কমেডি গ্ৰুপবিলাকক সদায় আগতে পাইছোঁ, ফ্ৰেংকলি কৈছোঁ, মই এইটো ফ্ৰেংকলি কৈছোঁ যে আমাক মানে কি ফিলাৰ হিচাপে ব্যৱহাৰ কৰে। ফিলাৰ এজন ছিংগাৰ হ'ল আৰু এজন ছিংগাৰ আহিব, তাৰ মাজত দুটা ছিংগাৰ লৈ লাষ্ট মেইন আৰ্টিষ্ট উঠোৱা আগত এনে ক'ব কি 8টা বজাত আহি যাব দেই, 8টা দেৰিকৈ গ'লে কিন্তু বাগিচা মানে ফুলনি, গতিকে এইবিলাক সমালোচনা কৰিব নাপায়। মই ভাবো এবাৰ মই 1,50,000 টকাটো অকল এইখিনি কাৰণে কমিটিয়ে পাব, কমিটি গ্ৰুপক প্ৰত্যেক কমিটি গ্ৰুপক আমি 50,000 দি দিম, 50,000 প্ৰগ্ৰামে নকৰো হৈ যাব। গতিকে আমাৰ হেৰিবিলাকত কি হয়, যেনেকে ফাংচন এখন হ'লে আমাৰ বাকীখিনি চব এৰেঞ্জ হৈ, আমাৰ মানুহবিলাকৰ ক্ষেত্ৰত কি হয়, যেতিয়া আমাৰ ঘৰৰ চব কাম শেষ হৈ গ'ল এতিয়া বোলে অলপ ফূৰ্তি কৰিব লাগে। ফাংচনত যেতিয়া চব হৈ যায় লাষ্ট ফূৰ্তিটো কৌতুকটো তাৰমানে চব হৈ গ'ল আৰু একো নাই, ও এটা ফূৰ্তি কৌতুক লাগিছিল নহয় মেইন ছিংগাৰক দিব কাৰণে, তেতিয়াহে বিচৰা হয়। আৰু কি কৰে বেছিভাগ দেই, চাপ'জ আমি মেইন ছিংগাৰ আহি পোৱা নাইতো, ফোন কৰিছে ক'ত আহিব, আমুক তেই আহি পোৱা নাই মেইন ছিংগাৰ, আমুক আপোনাক উঠা নহয় কিমান সময় কৰো, আধা কথা নাই এঘণ্টা কৰো আৰামছে, ডিষ্টেঞ্চ ফোন কৰি ক'লে কিমান দূৰ আছে, কৈ থাক অঁ বঢ়িয়া বঢ়িয়া কৈ থাক, যে ঘপক ক'বলে আহি পাই গ'ল পাই হেৰি হ'ব হ'ব নাম সিরিয়াস নোট সেই বস্তুটো লাগিব। এটা প্রণব এবাৰ প্রণবে একদম ডাইরেক্ট আসল অঙ্কটোতে আহিছে, সদায় মানে কেমেৰা পিছত থকা মানুহ যেতিয়া কেমেৰা আগত আহি যাব, আমি আগত থকা মানুহ ক'ত যাম, এতিয়া পিছত গ'লে কমুদা অথনিৰ পৰা মই মনে মনে আছিলোঁ, কিন্তু এতিয়াতো মই ক'বই লাগিব, প্ৰভুৰ কৃপাত 2 বছৰ ধৰি আমাৰ প্ৰগ্ৰেম নাই, কিন্তু এইবাৰ যিহেতু প্ৰগ্ৰেম আহিছে বিহু হ'ব, সেইকাৰণে আমি প্ৰস্তুত হৈছোঁ আৰু আমাৰ লগতে আপোনাৰ সবেও প্ৰস্তুত হৈছে বুলি মই আশাবাদী। বিহু হ'ব লাগে, গৰম গৰম বিহু হ'ব লাগে, আৰু গৰমত মানে অলপ গৰমটো আহিছেই, সেইকাৰণে মানে গৰমত আৰু অলপ বেছি জমাই দিলে গৰমটো অলপ বেছি ধুনীয়া হৈ যায়। মই পাহাৰ ভৈয়াম এইবাৰ সকলো কপিব, মুঠতে এতিয়া বিহু হ'ব আৰু বিহুত আমি আপোনালোকক দেখা পাম আৰু বিহুৰ কাৰণে সকলো মানুহ সাজু হৈ আছে, আৰু আচলতে বিহুৰ মূল প্ৰাণ শক্তি বা চালিকা শক্তি যিসকল আচলতে দৰ্শকে বিচাৰে। আজি ধেমালিকৈ হ'লেও হিমাংশুৱে কৈছে আমি সৰুৰ পৰা দেখি আহিছোঁ, কমল সিং, ৰাজীৱ ক্ৰু, মহম্মদ বৰুৱা ইমান বয়স বনাই দিলে সৰুৰ পৰা দেখি আহিছোঁ বুলি, আমি সৰুৰ পৰা দেখোঁ সঁচাকৈ দেখিছোঁ, মই আমি সৰুৰ পৰা টিভিত দেখিছোঁ, তাৰমানে তেওঁলোকে নিজে ভাবে সেইটো কয়, তাৰমানে এনে এইবিলাক আগতে মহিলাবিলাকে কৈছিলে মোৰ কয়, আজিকালি পুৰুষবিলাকে বেছি কয়, তুমি মোতকৈ, মইতো এখেতসকলতকৈ ধুনীয়াকৈ কথাটো পাতি থাকে, তাৰমানে এখেতসকলতো আমাতকৈ বহুত ডাঙৰ, আমি এই ইমান মানৰ পৰাই দেখিছোঁ, কিন্তু মানে আমিও সিমান মানতে জন্ম হৈছোঁ, তেওঁলোকে মোটামুটি একেটা লেভেলতে আমাক দেখা পায় বুঝছেনে, তাৰমানে আজিকালি পুৰুষবিলাকে বেছি মানে চান্সটো লয়। উদাহৰণ মোৰ বয়স, উদাহৰণ কমলদালৈ ইমান বছৰ কমলদাৰ বয়সটো আমি আজিলৈ জানিবলৈ
বয়সটো তাৰমানে কি আসল কথাটো হৈ গল কি মানুহে যেতিয়া বয়সটো যেতিয়া বেলেগে অইনেও লগৰ সমনীয়া লগৰ কিটায়ো কব যে আপুনিতো 60 বছৰ হৈ গল তাৰপিছততো গম পাম ও এতিয়া কৰোণাকাল চলি আছে 60 বছৰ হৈছে বেমাৰ হৈছে অমুক হৈছে পানী এক বাল্টিং টাঙিব নোৱাৰা হম অমুক হ'ব তমুক হ'ব বিচনা তাৰপিছত বিচনাত চাৰিআলি বিশ্বনাথ চাৰিআলি মানে চাৰিজনে ধৰি লৈ যাব তো সেইটো হ'বলৈ নিদিয়াৰ একমাত্ৰ মূল মন্ত্ৰ হৈ গ'ল কি সদায় নিজকে জীৱন্ত কৰি ৰাখক বয়সটো কমাই ৰাখক এইটোৱে হাঁহি এটা মেডিচিন আচলতে যিসকলে ভাবে আজি অলপ মেডিচিন এটা টেবলেট কমকৈ খাওঁ হাঁহিটো যদি মুখত ৰাখে আৰু হাঁহিটো মেডিচিন প্লাছ হাঁহিটোৰে যুদ্ধজয়ী হৈ যায় খুব খং উঠি আছে এইফালে অলপ হাঁহি এটা মাৰি দিলে বেয়াকৈ ক'ব নোৱাৰিব নহয় তাকেতো পুতিনে হাঁহি দিয়াতে কথাই নাছিল মানে ঠাণ্ডাই হৈ গ'ল দুইটা নাহাঁহে নহয় দুইটা নাহাঁহে আৰু মই আগে ভাবিছোঁ এবাৰ ডিচিশ্যন লৈছোঁ যে মানে কমেডি শ্ব' মানে এৰি দিম আৰু ক'ৰবাত কমেডি কৰি থাকিম ভুলকৰণ হৈ পাক্স কৰি গৈ মই যদি কিবা এটা ৰাষ্ট্ৰপতি হৈ যাওঁ ৰাষ্ট্ৰপতি কিবা কাৰণত যদি যুদ্ধখন হয় মোৰতো যুদ্ধ কৰিব ইচ্ছা নাই বা গতিকে মানে কৈছে যে কমেডিয়ানে ৰাষ্ট্ৰপতি হোৱাৰ কাৰণে বোলে যুদ্ধ হৈছে বহুতে সেইটো কৈছে যদিও বিহু কমিটিবিলাকে আমাক মানে বিহু কমিটিবিলাকে যদিও পইচা কমকৈ দিয়ে কিন্তু কমেডি কৰি কৰি কিজানি ক'ৰবাত কিবা হয় এনেকুৱা হৈ যায় বুজিছানে তেতিয়া কিন্তু আমাৰ খুব কমেডিবিলাক একলগ হ'ব লাগিব দেই তেতিয়া গোটেইবিলাক দল এটা লাগে লাগে কিন্তু এতিয়া কথাটো হ'ল মোহাম্মদ দাই এটা প্ৰপ'জেল দিলে এই ব্ৰেক চলি থকাৰ মাজতেই প্ৰপ'জেলটো হ'ল এটা বেয়া কথা কোৱা যিমান বেয়া কথা ক'ব পাৰি সিমান বেয়া কথা কোৱাটো কষ্ট লাগে এতিয়া মই পাৰ্মিশ্যন ল'ব পৰা নাই আমাৰ এডিটৰ মেনেজমেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব মোহাম্মদ দাক এদিন মাতিম অকলে আমি দুটা বহিম ৰাতি 11টামানত মাতিম নেকি ভাল বস্তু ইয়াতেতো চব ভাল কথাই আলোচনা হয় সুন্দৰ সুন্দৰ সাহিত্য লগাই কথা কয় এদিন এনেকুৱা শ্ব' এটাও কৰিব পাৰে কিমান বেয়া কথা ক'ব পাৰে কমলদা এনেই আগতে যে আপোনাৰ এটা পপুলাৰ ডাইলগ আছিল অমুক গ'ল অমুকৰো গাটো বেয়া মোৰো দেখোন গাটো ভাল নহয় এনেকৈ বহুত ফাংচনত দেখিলে আপোনাৰ সেই ডাইলগটো দেখুৱে অমুক গ'ল তমুক গ'ল মোৰো দুদিন ধৰি জ্বৰ উঠি আছে এনেকুৱা যাতে নহয় গাটো ভাল নহয় কি হয় ক'ব নোৱাৰো গান গোৱাৰ আগত নহয় এতিয়া গান মানে এতিয়া এনেকুৱা ভয় হৈছে মাতেহে মাতে তাকে ৰাজীৱে কোৱাৰ নিচিনা ইয়াততো কুলিৰ মাত শুনা নাই এতিয়ালৈকে নাই আছে সময় অৱশ্যে কুলিয়ে মাতে নেকি কিন্তু কাউৰীৰ মাত পূৰা শুনি পাওঁ দেই ৰাতিপুৱাৰ পৰা কাউৰী কাঁ কাঁ কৰে তো মই ভাবোঁ মাজে মাজে হিন্দী গানবিলাকত আগতে যিবিলাকত কুলি ইউটিলাইজ কৰিছিল কোয়েল বোলে কাকে কাউৰী তো চেঞ্জ হ'ল তাৰমানে সলনি হৈ হৈ আহিছে আৰু সাজুৱে কোৱা ধৰণে সাজুৰ এটা ভাল গুণ আছে কি ই মুখখন মেলি এনেকৈ চাই থাকে আমি কিবাকিবি কৰি থাকিলে আগতে দেই আৰু সি খুব মইনা চলাৰ নিচিনা টুকিব বিচাৰে বস্তু এতিয়াও চেষ্টা কৰে ক'ত কি আছে নে আছে বিহুৰ বতৰত আটাইতকৈ ভাল হ'ল কি গান এবাৰ ছিৰিয়াছলি হেৰি গান গাব লাগে দেই গান চবেই গাব লাগে গান নাগালে নহয় গান গোৱাটো প্ৰয়োজন পিছে গান ৰাখিবও লাগে লগত এইটো ইংৰাজী গান দেই জি ইউ এন গান এনেকুৱা সুন্দৰ গানবিলাক আহিছে জীৱনত কি ক'ম গাই দিয়ক গাই দিয়ক আৰু ৰখিবলৈ নাই আগ্ৰা আগ্ৰা থানিয়া মামলা ধনিয়া ধন লাগি বুজি পাইছেনে মই নিজে বুজি পোৱা নাই আপোনালোকে কি বুজি পাব এই চলিছে দেখক এতিয়া বুজি নোপোৱাটোহে চুপাৰ হিট বুজি পালে একো নাই এ কিয় গায়া কিয় কি গালে বুজি নাপায় আরে বা কি গালে ভাই কি গান বা ফাটে দিছি হেই চলব হেনকে লাইফ আৰু এনেকে গৈছে জানো কি হয় আপুনি কোৱাৰ নিচিনা এইবাৰ মানে এই যে বিহু যে মানে বহুতে কৈ আছে যে আমাৰ যে আমি যে ক'লোঁ যে শিল্পী আমাৰবিলাকক পইচা কম দিয়ে এই কমেডি গ্ৰুপবিলাকক
সিদিনা এটাই কনটেক্ট কৰি পেলাই লাষ্টত কি কৈছে জানে, এই দুটা বছৰ কৰোণাই আমাক মাদমাৰ মাৰিছে, অ' ভগৱান, মই বোলে আপোনালোকৰ বিহুক লৈ কিবা বিৰাট ডাঙৰ হেৰি নেকি, ব্যৱসায় নেকি, বিজনেছ টাইপ হ'বতো, যে বিজনেছটো বন্ধ আছে, কৈছে নাই দুটা বছৰ আমাৰ বিৰাট বেয়া চলি গৈছে, আমাৰতো খুব ভাল গৈ আছে, মানে বিৰাট বেয়া চলি গৈছে, কিবাকে কিবা এটা দিম আৰু আপুনি আহিব, কিবাটো বা কি সেইটোহে কথা। তাৰপিছত তুমি গ'লা, যাবৰ সময়ত বোলে আহিবৰ সময়ত খাম এটা দিলা, কিবা এটা দিছোঁ, ভিতৰত খুলি আহি পেলাই যে 250 টকা, তেতিয়াতো তুমি ক'ব নোৱাৰা যে আপুনি কিবা এটা দে গৈছে, সেইকাৰণে কৈ দিছোঁ কিবা এটা কি সেইটো সুধি ল'বা। কিবাটো বৰ ডেঞ্জাৰ বস্তু, কিবাটো বিৰাট ডেঞ্জাৰ, মই কিবা নাই বহুত আছে, কিবা মই কি কওঁ, 1 টকা হওক 2 টকা হওক 1000 লাখ এতিয়াই কওঁ, পাছত কিবা ৰিক্সা বোলে তেনেকুৱা কি দে দিব আৰু কিবা এটা, কিবা এটা লগালে আপুনিও জানে, আৰু মই কি জানো পদ, আপুনিও জানে 10 টকা নে এইটো 10 টকা ভাড়া হয় নেকি, আকৌ ওল্টা ধৰিব, এইটো এনেকুৱা ধৰণৰ কথা চাজু কি হ'ব এতিয়া। মই আপোনালোকে লাহে লাহে কৈ গ'লে হ'ল খালি মোৰ লগত, লাহে লাহে ক'লোৱে ঠিক আছে, তো মানুহজন ঘৰৰ পৰা ওলাইছে লাহে লাহে, অঁ এইটো কৈ যাব লাগিব ঠিক আছে, লাহে লাহে মানুহজন ঘৰৰ পৰা ওলাইছে লাহে লাহে, বহুত দেৰি পিছত চক পাইছেগৈ সি লাহে লাহে, দোকানখনৰ কাষত ৰখিছে সি লাহে লাহে, দোকানীজনৰ সৰু এটা চাইনবোৰ্ড থকা দোকান আছিল লাহে লাহে, তাতে গৈ সি দোকানে খুলিছে লাহে লাহে, দোকানীজনে দিছে লাহে লাহে, সি বস্তুটো কাগজেৰে মেৰিয়াই পকেটত ভৰাইছে লাহে লাহে, সি চাইকেলখন চলাই ঘৰমুৱা হৈছে লাহে লাহে, ঘৰত পাইছে সি লাহে লাহে, ঘৈণীয়েকে পানী উলিয়াই দিছে লাহে লাহে, হাত মুখ ধুইছে লাহে লাহে, তাৰপিছত লাহেকে গিলাচ এটা আনিছে লাহে লাহে লাহে, বটলটো উলিয়াইছে লাহে লাহে, প্ৰথম টুপেক বনাইছে লাহে লাহে, পানী ঢালিছে লাহে লাহে, এইটো মাৰিছে এইটো স্পীডত মাৰিছে নহয় লাহে লাহে, প্ৰথমটো মাৰিছে লাহে লাহে, না সেইটো তাৰপিছত আকৌ বনাইছে আকৌ মাৰিছে লাহে লাহে, তাৰপিছত সি চিঞৰিছে নহয় জোৰে জোৰে, হিমাংশুৱে মনে মনে ভাবি আছে কি দিওঁ, কি কিবা এটাতো দিব লাগিব ন হিমাংশু, কি দিব পাৰি, হিমাংশু একদম মানে খুৰ হৈ আছে, খুৰ হৈ আছে ন, একদম নাপিতৰ খুৰখন চাফা একদম, আমি শুনিছো সিহঁত দুটা আহি পেলাই বোলে মেকআপ ৰুমতে বহি আছে, এক ঘণ্টামান বহিছে, এক ঘণ্টামান বহিছে, দুইটাই ফালা, অ প্ৰিপেৰেশ্যন কৰা এওঁলোকে, নে চশমা চশমাযো খুলি দিলে আকৌ সিংগাৰ টপ সিংগাৰ হৈ যাব নহয়, সেইটো হৈ যাব, খেলি যায় বাবা চক, এতিয়া আমি আজিৰ যিটো মুহূৰ্তত আছোঁ এই মুহূৰ্তৰ পৰা আমি এটা পণ ল'ব লাগে, মই সুবিধা কৰি দিম যে কমেডিয়ানসকলৰ এটা পলিটিকেল পাৰ্টি লাগে, তো সিদিনাখন মোৰ ৰাজনৈতিক উপদেষ্টাই মনমথ আৰু ৰাজীৱৰ কথা ক'লে যে দুয়োজনে এটা প্ৰপ'জেল লৈ গৈছে যে আমাৰ যদি ইউক্ৰেইনত যদি আজি হ'ব পাৰে কমেডিয়ান যদি ৰাষ্ট্ৰপতি হ'ব পাৰে ইয়াত কিয় নোৱাৰে, আজি পাঞ্জাৱত হৈ গ'ল না, তো পাঞ্জাৱত আজি কমেডিয়ানে পলিটিচিয়ানক হৰুৱাই দিছে, তো সেই ধৰণৰ যি কনচেপ্ট আমাৰ অসমত লাগে, আমাৰ এতিয়াতো আৰু বিৰোধী চিৰোধী নাই না অসমত, কিবা আছে নেকি, মই তাৰ মাজতে কৈছো যে আমাক ফকৰ বুলি হয়তো এতিয়া ভাবিছে যে ফকৰেও ৰাষ্ট্ৰ চলাব পাৰে, ফকৰেও ফকৰেও টক্কৰ দিব পাৰে, আপুনিও আপুনিও মই বুজি আছো, কিন্তু এটা পলিটিকেল পাৰ্টি যদি আপোনালোকে কৰে গোটেইখিনি মই চাই ল'ম, আৰু তাতে আমি আপোনালোকে অহাকালি মোক অফিচত লগ কৰিব, চাজুক খালি কোটটো পিন্ধাই নিনিব দে, কোটটো পিন্ধি গ'লে অকণমান প্ৰব্লেম আছে, তাতে মানুহে কিবা কিবি কৈ দিব, কিবা ছেক্ৰেটেৰী অলৰেডি আগতেই বনাই দিব, তেতিয়া আৰু আপোনালোকৰ ভাববিলাক মই ঠিক কৰিব, তাৰপিছত আৰু সেইটো যদি তেওঁ পিন্ধি যায় তাতে চেণ্টৰ বটল লাগিব, কিবা অলপ গুণ বহুত আছে, এই আজু কৰাৰ দিনৰ এইটো, মই আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিহেতু আয়ুষ বিভাগৰ এজন জ্যেষ্ঠ সেৱক হিচাপে কৈছোঁ, আমাৰ ৰাজীৱ দাই ইতিমধ্যে খেতি বাতিত লাগিছে বুলি আমি গম পাইছোঁ, আমি তেখেতক উৎসাহ দিব লাগে, আমি এতিয়া ভাবিছোঁ যে এইবাৰ আমাৰ অসমৰ যি মানিমুনি ভেদাইলতা এইবিলাক যি বস্তু আছে সেইবিলাক আমি ইণ্টাৰনেশ্যনেলি ফৰেন পঠাব,
ইন্টারন্যাশনালি আমি প্রতিষ্ঠা করার বাবে কিছু মানে পদক্ষেপ হাতত লৈছো সেই কারণে রাজীব দাহত মানে অল্প ডিপ্রাইভ হব না লাগে আপনাদের কাম করে যাও আমি আপনার কারণে বিশেষ ব্যবস্থা হাতত লৈছো চিন্তা করো পাহাড় ভয়ামর জিম্মা পরাগ জিমানর ভেবেলটা ঢেকিয়া কসুজি আছে আমি সব বাইর কথা বিশেষ ইউক্রেনের কথা যদি আমাক সঁচাকৈ ক'লে হয় আৰু আৰু ন ন ৰাজীৱ ৰাজীৱ ডাঙৰীয়া মই এটা কথা কওঁ আপোনালোকে এইবিলাক কচু পালেং চালেং যিবিলাক পঠাব তাৰ কাৰণে আৰু আমি বেলেগ ব্যৱস্থা কৰিছোঁ সৰ্বাদা আৰু মই বহি সিদিনাখন ভাবিছোঁ কাৰ্বি আংলং টু গুৱাহাটী গুৱাহাটী টু দেলহি সব ব্ৰহ্মপুত্ৰৰ পানীৰ তলে তলে আমি সুৰংগ বনাই দিম এই সুৰংগবিলাকেদি তাতে চাওক চিণ্ডিকেট টিণ্ডিকেটো নহয় আমাৰ দুই এটা মানুহে পাব সেইবিলাক আপোনালোকে ৰেহাই কৰি দিব আৰু আমি আমি এতিয়া অলৰেডি আমি জল পৰিবহণৰ ক্ষেত্ৰত আমি পানীৰ তলেৰে সুৰংগ বনোৱাৰ কাম কৰি আছোঁ খালি ইফালে আমাৰ চেণ্ট্ৰেলত গাটকাৰী ডাঙৰীয়া কিবা কিবি তেখেতক মাজে মাজে কৈ থাকে এইটোৱে প্ৰব্লেম হৈছে নহ'লে আমি পানীৰ তলেৰে সুৰংগ বনোৱাটো অলৰেডি ফাইন হৈ গৈছে মুঠতে কাৰ্বি আংলং মানে ব্ৰহ্মপুত্ৰৰ তলেৰেতো কাৰ্বি আংলং ব্ৰহ্মপুত্ৰ নাই তথাপি তেওঁলোকে ব্ৰহ্মপুত্ৰ আগতে সৃষ্টি কৰি দিব তাৰপিছত তাৰ তলেৰে লাগিলে লাগিলে আমি কলংটোৱে খান্দি দিম খান্দি দিম ব্ৰহ্মপুত্ৰৰ মাজৰ পৰা টুইন টাৱাৰ চোৱাৰ মানে আপোনালোকৰ ইচ্ছা আছে নাই ইচ্ছা কৰিলে হৈ যাব নাই ইচ্ছা থাকিলে সকলো সম্ভৱপৰ ভালকৈ কৰিব পাৰে এতিয়া মন্মদা এনেই আৰম্ভণি কেনেকৈ কৰিব হে ষ্টেজত গৈ আপুনিতো ক'লে মাতিছে কিবা কিবি মানে কিবা এটা দি হ'লেও নহয় আৰম্ভণি মানে তুমি এতিয়াই ক'ব নোৱাৰো আৰম্ভণিটো কি হ'ব নহয় নহয় আমি ৰাস্তাতে আলোচনা কৰোঁ গাড়ী ষ্টাৰ্ট দিলে আহিব গাড়ী ষ্টাৰ্ট দিলে আলোচনা হ'ব আমাক এডভান্স দিব গাড়ী ষ্টাৰ্ট দিব তেতিয়াহে হ'ব এইটো আমাৰ মানে হেৰি নহয় যে প্লেনিং নহয় যে প্লেনিং কৰি পেলাই কি যাওঁ হয়তো আগৰ প্ৰগ্ৰেম এটাও আমাৰ হয়তো ইনক্লুড থাকিব পাৰে কিন্তু তাত মাজত আমাৰ আৰু সোমাব তাৰমানে মানে বস্তুবিলাক প্লেনিং কৰি গ'লে কমেডি বস্তুটো তাৰমানে যদি প্লেনিং কৰি এটা খিচিৰি নাই আমাৰ তেতিয়া লাফিং এক্সপ্ৰেছ আছিল নেকি এটা প্ৰগ্ৰেম কৰিব গৈছিলো যে ষ্টেজখনৰ কথাও নকওঁ তেতিয়া কমলদা নাই ৰাজীৱ বিজিত মই আৰু এটা আমাৰ দীপাংকৰ বুলি ল'ৰা এটা আছে ষ্টেজ প্ৰগ্ৰেম কৰি আছো কৰি থাকোঁতেতো ৰাজীৱ আৰু দুইটাই ফালি আছে মই আৰু এনজয় কৰোঁ মই কিন্তু নিজে হাঁহি আছোঁ তাৰপিছত এটাই হঠাৎ কৈছে মই তৎক্ষণাত চাই দিলোঁ বোলে আৰু কিবা ক'ব দিব নেকি তাৰপিছত মোক কৈছে তাৰমানে নামি আহোঁ তাৰপিছত আৰু মোৰ একদম মানে ব্লাড চাৰ্কুলেশ্যন বন্ধ টাইপ হৈছে তাৰপিছত ইয়াৰ ইহঁতৰ ওচৰত যাই মই ক'লোঁ এই প্ৰগ্ৰেম বেয়া আছে নেকি আমাক দেখোন এনেকৈ মাতিছে তহঁতে সোনকালে শেষ কৰ আৰু লাহে লাহে এইখিনি মই পালোঁ ইয়াতেতো কাটিং পইণ্টটো পাব লাগিব তো ক'ত তাৰপিছত আৰু কৈছে বাঢ়ি গৈ আছে আৰু এনেকৈ আৰু গুচি সিহঁতৰ ওচৰত আৰু কৈ আহিছো আৰু ছাইডত মই বাৰ বাৰ মানুহটোৱে মোৰ ওচৰত আহি হাতযোৰ কৈছে আমি হওক তাৰমানে বুজিছে নাই তাৰপিছত আৰু গুচি সিহঁতৰ ওচৰত মই শেষ কৰোঁ মই কিন্তু মোৰ গোটেই খাম ওলাই গৈছে আৰু তাৰপিছত ষ্টেজত ভৰিখন উঠাইছে আধা উঠাইছে আধা মাটি মাৰিব নোৱাৰে শিল্পী হিচাপে এনেকৈ দিছে তাৰপিছত প্ৰগ্ৰেম মই নামি আহিলোঁ নামি আহি পেলাই টাইল তেতিয়া মানে খুব আৰু টাই লগোৱা খুব আছিল কমেডি গ্ৰুপবিলাকৰ এক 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 চাৰ্ট আৰু টাইটো থাকে আৰু মানে তাৰপিছত সেইটো খুলি মেলি পকেটে ভৰলৈ ই পইচা আনিব গৈছে সিহঁতে নাজানে ইহঁতে গৈ একদম যেতিয়া স্কুটাৰ হে একদম আগত গৈ ৰেডি সিহঁত মানুহৰ মাজে মাজে পলে ফুট যাওঁতেতো কি গপচ এই এই যাব দে যাব দে এনেকৈ আৰু আহিছে তাৰপাছত যিজন আহিছে মই মেডিকেলত আছিলোঁ মোৰ মোৰ কৈছে জুনিয়ৰজন প্ৰগ্ৰাম ভাল ভাইকে লৈ গৈছিলে তাকোতো বিচাৰি পোৱা নাই সি অলপ ৰঙা আছে হোৱা ওলাই আহিছে সিও মানে অলৰেডি অলৰেডি থিয়ৰি পালে সি কমিটিৰ পৰা তাৰপাছতে পুৰা ৰেগিং আৰু একদম বয়সৰ মানে একদম গামোচা এইবিলাক লগ আগত বহিছে এই বৈবাদী মই আৰু যেন ইণ্টাৰভিউ দিব গৈছোঁ ভাই ভাই একদম এনেকুৱা এনেকুৱা এক মই জানো কি কাণ চান গৰম আৰু সেই ল'ৰাটো মোৰ ওচৰত থিয় হৈছে ৰাজু দা ইমান ভাল ভাল কি হ'ল বা নজমিলে দেখোন মোৰ ওচৰত সদায় যি কওঁ সেইটোৱেতো কৈ আছোঁ ভাই নজমিল কি কয় আমাৰ সন্মুখত এনেকুৱা দেখোন কি মোৰটো ডাঙৰ জানো অন্তৰ কাছত এনেকুৱা আছোঁ এনেকুৱা নেযাওঁ
কমেডি ইমান সহজ কথা নহয়, বহুত কষ্টৰ সাধনা দৰকাৰ কমেডি, মানুহ সমান ডাঙৰ কথা নহয়, পইচা কাটি দি এটা কৈছে কি পইচা কাটো ডাঙৰ পইচা দি দিয়ে চব, পইচা ডাঙৰ কথা নহয়, কিন্তু নীতি এটা পাব লাগে এনেকুৱা আমুক তাৰ বহুত কয় মই চব ভাই দিয় যদি দে নিদিয় দে মই যাব লাগে ইয়াৰ পৰা আৰু কিবা কাৰণে দিলে ল'লোঁ এনেকৈ ভৰাই থৈছোঁ ইহঁতৰ কোনো নাই সিহঁতে স্কুটাৰ আগত সিহঁতে এই যে যাব ল'ৰাবিলাক চব আছে ন কমি ৰাস্তাৰ ল'ৰাবিলাক চব মই যে চাইডে যাব খুজিছোঁ মানে ক'ব নোৱাৰো থিয় হৈ পেলাই চাইড যদি দিয়ে যাওঁ তাৰপাছত সেই বস্তু যেতিয়া কমিটি ফৰ্ম হ'ল আমাৰ কমিটি খিচিৰি যেতিয়া ফৰ্ম হ'ল 2006 প্ৰথম প্ৰগ্ৰাম তেওঁলোকে আমাক বুকিং কৰিছে কিবা 6,000 টকা তেতিয়া কমল 10,000 কমল দা আছে তেতিয়া হা সেই এটা প্ৰগ্ৰাম ভূপেনৰ প্ৰগ্ৰাম কি বাকী কিন্তু আমি সেই তেতিয়াই আমি ৰাস্তাতে প্লেনিং যে সিবাৰ যিখিনি প্ৰগ্ৰেম কৰিছোঁ সেইখিনিয়ে কৰিম সেই প্ৰগ্ৰাম চেম ৰেকৰ্ড বজাইছোঁ হয়তো অলপ অলংকাৰ দুই এটা হৈছে চেম শ্ব কিবা কৰিছোঁ বা ষ্টেজত উঠি আহি একদম এইটো আছেই বাৰু এইবিলাক ফূৰ্তি ভাৱটো আছে চুমা তুমা খাই বোলে ইমান বছৰ হৈ গ'ল ইয়াতে আজি 33 বছৰ আজিলৈকে এনেকুৱা কমেডি হোৱা নাই আমি মনে ভাবি আছোঁ এটা একেটা ৰেকৰ্ডে গুচাই গ'লো নেক্সট ইয়াৰ আকৌ মাতিছে চেম ৰেকৰ্ড বজাই থৈ আছোঁ মানে 3 বছৰ গৈছে একেটা ৰেকৰ্ড বজাই পইচা নিছোঁ তাৰমানে অভিজ্ঞতাবিলাক তুমি চোৱাচোন এই এটা কম অভিজ্ঞতা মোৰ গাৰ মানে মই ঠাণ্ডা পৰি যায় তাৰমানে যেতিয়া এতিয়াও ঘাম ঘাম ফিলটো আহি গৈছে সেই ৰাস্তাটোৱে গ'লে এতিয়াও সেইফালে যে আমি যদি এনেকৈ গৈছোঁ গম পাইছোঁ এই ৰাস্তা এইফালে আৰু যোৱাৰ লগে লগে সেই এৰিয়া পাহৰি মুখেৰে অট'মেটিক গ'লে বিহুত সকলোৱে যিসকল কণ্ঠশিল্পী আছে তেওঁলোকক মাতি আনি অনুষ্ঠান কৰে আমি এটা চেষ্টা কৰিছোঁ ব্যতিক্ৰমী ধৰণে যিসকলে মানুহক হঁহুৱায় যিসকলে মানুহক অলপ জীৱনটো জীৱন্ত কৰি তুলিবলৈ চেষ্টা কৰে কমলদাৰ ভাষাত সেইসকলক মাতি আনি আমি এটা প্ৰয়াস কৰিছোঁ সৰু এটা প্ৰয়াস আৰু তাৰ মাজত এইসকল শিল্পীক আপোনালোকে এইবাৰ বিহু মঞ্চত বিচাৰি পাব যদি বিচাৰে যোগাযোগ কৰিব আৰু মাননি তেনেকুৱা 2,00,000-3,00,000 নহয় বাৰু কিমান মই মাননি কৈ দিম নেকি অ 2,00,000-3,00,000 দিলে আজীৱনকৈ কৰিম ফিক্স হৈ যাব আৰু অকল অকল কিয় ন বহাগ বিহু কাতি কঙালী যি চবতে গৈ ইমান মানলৈ আহি যাব চাব বাপৰে বাপ কবাৰ পৰা কবাত আহি পায় মুঠতে সেইটো লাষ্টক নকৰো দে ভাই তেনেকুৱা লোকে আহি যায় আৰু গতিকে কিবা এটা কম বুলি মই তাৰমানে মনমথৰ কৈ থাকোঁতে মোৰো মনত পৰিছে অভিজ্ঞতালৈ মনমথৰ অভিজ্ঞতা এইটো সিফালে পাৰ হ'লে এইটো বাজেই আমাৰ মুখৰ পৰা সকলোৰে আহে মই অকলে তেতিয়া ওলাইছে কোনোবা ডিফুৰে ভাল নাম জ্বলা ছোৱালী এজনী গান গাবলৈ ক'ত যাবি বুলি ক'লে নাগালেণ্ড ডিমাপুৰ ডিমাপুৰত চোৱা আছিলে বহাগ বিহুত অকলে তেতিয়া ডেকা ল'ৰা হাই হৈ গৈ পেলাই সেই তেনেকুৱা গতি ৰাজীৱে যে কৈছে অলপ আগতে সেই গতি হৈছে তাৰমানে নাগালেণ্ড ডিমাপুৰ তাতে আকৌ গোটেইখিনি সেই মানে অসমীয়া মানুহ আছে তাৰোপৰি তাৰ লোকেল পিপুলখিনি বহুত আছে আধা ঘণ্টা 45 মিনিটমান গালোঁ গাইছোঁ আৰু যিমানখিনি দম আছে যিমানখিনি ষ্টকত আছে চব ক'লোঁ কোনোচোন হাঁহাৰ মুখখন অলপমান এনে এনেকৈ আহিলেও গম পালোঁ যেন মুখবিলাকো বৰ কিম্ভূত কিবা কাৰণ নহয় এনেকুৱা ডিজাইন হাঁহিলেও গম নাপাওঁ হাঁহিছে নেকি গম নাপায় তাৰমানে এনেকৈহে আছে মই বোলো খালে কলি যায় এতিয়া পাম নে নেপাম গাই মই শেষ কৰিলোঁ 45 মিনিট নহওঁতে মই শেষ কৰিলোঁ কমেডি শেষ গায়িকা উঠিছে গায়িকাই গান গালে মই কমিটিৰ মানুহটোৰ ওচৰলৈ গ'লোঁ যাওঁতে সেই মানুহটো যে বহি আছিল সন্মুখত এনেকুৱা থকা এইজন আহি পাইছে মই সন্মুখত দেখি মোৰ মানে প্ৰাণবায়ু ওলাই গৈছে প্ৰায় পইচাটো কাটিব কাটিব এটকামান দিব নেকি বুলি হাত এনেকৈ আহিছে মোৰ প্ৰভু ঈশ্বৰ ৰুদ্ৰসিংহ আপুনি সাক্ষাৎ মোৰ সন্মুখত এইটো ক'বলৈ লৈছিলোঁ নহয় বেছি ভাল পাইছে আপোনাৰ খান গৈ আমি কেনেকুৱা কমেডি কৰি আছে আমাৰ বেছি পেট দৰদ হৈ যাইছে এইটো অভিজ্ঞতা মই জীৱনত নেপাওঁ আৰু কি নহয় কি মই ভাই তাত চবৰা দেখি পেলাই ক'ব নোৱাৰে এইটো হয়নে নহয় হাঁহিছে নে কান্দিছে ক'ব নোৱাৰি এইটো আৰু এটা মানুহ পাইছিলোঁ যেনেকৈ আমাৰ কিবা চিৰিয়েল এটাৰ শ্বুটিং কৰোঁতে এনেকৈ থাকে সি লাইট মেন তো কান্দিছ নে হাঁহিছ ঐ কি কচোন কেনেকুৱা হ'ল মোৰ শ্বৰ্টটো
কান্দিছে নে হাঁহিছে ক'ব নোৱাৰি মানে ভাল হৈছে হিমাংশুৱে আৰু এটা কেৰেক্টাৰ কৰে আমাৰ জনপ্ৰিয় কণ্ঠশিল্পীৰ কেৰেক্টাৰ অলপমান যদি শুনো কি ক'ব পাৰি এটা খুব ধুনীয়া অনুষ্ঠান হ'ল ডক্টৰ কুমুদ দাসৰ বিহুৰ ব্যস্ততা এটা খুব ধুনীয়া অনুষ্ঠান আৰু আচলতে আমাৰ শিল্পীসকলক উলিয়াই আনিবলৈ এনেকুৱা অনুষ্ঠান আমাক লাগে প্ৰথম কথা আৰু ইয়াত গোটেই চিনাকি মানুহ আছে পুৰণা মানুহ গোটেইকেইজন ৰাজীৱ দা আছে মন্মদ দা আছে কমল দা আছে আৰু এই পোৱালিটো বহুত উৎপতীয়া এইটো ইয়াক গোটেই গোটেই ইয়াৰ গোটেই মেকআপটো খুব ধুনীয়া হৈছে আচলতে কোনে কৰিছে মই নাজানো কিবা প্লাষ্টাৰ অফ পেৰিছ লগাইছে একো সেইবোৰ নাজানো আৰু মই ইমান মেকআপ নকৰোঁ নিজে চ' গোটেই অসমবাসী ৰাইজক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ আগতীয়াকৈ আৰু গোটেইখিনি লগ পাম ক'ৰবাত ক'ৰবাত প্ৰগ্ৰেম ঠিক হৈছে বিৰুবাৰী আজৰা বহুত প্ৰগ্ৰেমত যাম আমি আছোঁ গোটেইখিনি একেলগে আৰু শেষত সৰু বিহু কলি এটা গাই আমি বিদায় ল'ম তাক সকলোৱে সহযোগ কৰিব লাগিব একদম ও জানই আকাশখন ধুনীয়া ও জানই তোরারে জিলিকা ও জানই মনরে খড়গ ও জানই তুমি মোর মেনকা ও জান দূর দিতে ও জান তুমি থাকা ও জান সপূর্ণ ভয় ও জান আমার দেখা ও জান বেলেগ নহ'লে মই কোৰাছত ভাল গাওঁ মমদ দা বিহু ফাংচন হ'ব এৰা ধৰা হ'ব এইটো কমিটিও যিটো কৈছে অৱস্থা বেয়া বুলি গতিকে কমিটিৰ লগতো এৰা ধৰা হ'ব নাই নাম্বাৰ নিদিওঁ নাম্বাৰ মই এবাৰ ডাইৰেক্ট মোৰ লগত কণ্টেক্ট হ'ব মোৰ লগত হ'ব সাজু ৰাজীৱ দা মমদ দা কমল দা ইহঁতৰ নলওঁ মই ৰিক্স ইহঁতৰ ৰিক্স ল'ব নোৱাৰি তাৰমানে ৰিক্স ল'ব নোৱাৰি অনুষ্ঠান আমি সকলোৱে কৰিম ধেমালি কৰিছোঁ আপোনালোকে তেখেতসকলৰ নম্বৰ সকলোৱে জানে যোগাযোগ কৰিব বিহুত অনুষ্ঠান কৰিব আৰু বিহুৰ এটা পৰিৱেশ এটা অভিন্ন অংগ যেতিয়াৰ পৰা মঞ্চ বিহু আৰম্ভ হৈছে তেতিয়াৰ পৰাই কৌতুক শিল্পী আছে থাকিব আৰু এটা বিশেষ ধৰণৰ পৰিৱেশ তৈয়াৰ কৰি আহিছে এটা বিশেষ ধৰণৰ আমাক হাঁহিৰ খোৰাক দি আহিছে বিভিন্ন মাধ্যমত মঞ্চ মাধ্যমত বা ইলেক্ট্ৰনিক মাধ্যমত বিভিন্ন মাধ্যমত দি আহিছে আমি আপোনাক আটাইকে আগতীয়াকৈ বিহুৰ শুভেচ্ছা জনাইছোঁ মই তাৰ মাজতে এটা কথা কওঁ যে দুবছৰ বিহু নাই সেইবুলি আমাৰ যিবিলাকে বিহু চাব আহিব যাতে উত্তেজিত মানুহ হৈ নাহে বুজিছে নাই বিহু চাম আৰু বিহু চাম আৰু বিহু ভালকৈ চাওক ভালকৈ ঘৰলৈ ঘূৰি যাওক এটা সুন্দৰ পৰিৱেশত সকলোৱে বিহু দুবছৰ উপভোগ কৰিব পৰা নাই এইবাৰ ভালকৈ কৰক যে দুবছৰ বন্ধ মানে ভোকত আছো ভাত খাই দিওঁ খাই দিওঁ এইটো নহয় এটা সুন্দৰকৈ কৰক আমাৰ শুভেচ্ছা থাকিল আৰু এটা কথা কওঁ যে আমি যিবিলাক কথা পাতিলোঁ সকলো কমিটি তেনেকুৱা নহয় কিছুমান বহুত ভালো আছে আমি বহুত আছে আজিকালি নকলে বহুত আকৌ ভাবে যে আমাৰ কথা নাই কোৱা মানে অকল সেইখিনি কথাই কৈ থাকিলে নেকি এনেকুৱা বহুত কমিটি আছে বহুত সন্মান দিয়ে বহুত ভাল আমি বিক্ষিপ্তভাৱে দুয়োটা ভাল বেছিভাগতেতো ভালেই পোৱা যায় এইবোৰ দুটা এটাহে পাওঁ সেইবোৰ মনত যায় কাৰণে মনত থাকে মানে আমি ধৰক ইমান প্ৰগ্ৰেম কৰিছোঁ সেই মানে কি ভালটো কাৰ সিমান কোৱা নাযায় আৰু ক'ৰবাত দুই এটা যিটো বেয়া পায় সেইবিলাকো ওলাই যায় মনত থাকি যায় মনত থাকি যায় ঠিক আছে আজি অলপ মনোৰঞ্জন অলপ হাঁহি ধেমালি আৰু এনেকৈয়ে সকলোৱে হাঁহি থাকক হাঁহি থাকিলে জীৱনটো ভাল হৈ থাকিব দুখ দুৰ্দশা কষ্ট সকলোৱে থাকে আৰু আমাক লৈও যদি হাঁহিছে মোক লৈও যদি হাঁহিছে মোক অলপ মানে চাপৰ বুলি অলপ দুয়োটাই কয় এইটো মই এনজয়ে কৰোঁ আজিকালি নহয় আপুনি চাপৰ নহয়তো কমুখ এইটোৱে সকলোৱে হাঁহি থাকক আমি আচলতে আমিও কেতিয়াবা সাংবাদিক নহয় আমিও এণ্টাৰটেইনাৰ হৈ যাওঁ তেনেকুৱা ধৰণৰ গতিকে আমাৰো দায়িত্ব আপোনালোকৰ মনটো ভাল লাগি থাকক টিভি চাওক বাতৰি চাওক মনটোৰ খাদ্য এইবোৰেই আৰু সেই মনৰ খাদ্য দীৰ্ঘদিন ধৰি যোগান ধৰি আহিছে এইবাৰো যোগান ধৰিব সকলোকে শুভেচ্ছা জনাইছোঁ আৰু সকলোকে আমি বিহুৰ শুভেচ্ছা জনাই আজিলৈ বিদায় লৈছোঁ নমস্কাৰ আৰু শেষত একেলগে আমি কওঁ একেলগে কওঁ নমস্কাৰ নমস্কাৰ